নাহৰতলি হকৰা পুখুৰী আঞ্চলিক ভিত্তিত কৰম সন্মিলন উদযাপন। নাহৰতলি হকৰা পুখুৰী প্ৰাথমিক বিদ্যালয় প্ৰাংগণ মৰাণৰ সমীপৰ ডবা আৰু নাহৰতলি হকৰা পুখুৰী দুদিনীয়া কাৰ্যসূচীৰে অসম মুণ্ডা মহাসভা সদৌ মুণ্ডা ছাত্ৰসন্থা চেপন ডবা আঞ্চলিক সমিতিৰ উদ্যোগত বৃহত্তৰ ডবা আৰু নাহৰতলি হকৰা পুখুৰী ৰাইজৰ সহযোগত নাহৰতলি হকৰা পুখুৰী প্ৰাথমিক বিদ্যালয় প্ৰাংগণত বৰ্ণাঢ্য কাৰ্যসূচীৰে দুদিনীয়াকৈ কৰম সন্মিলন আৰু বিশেষ অভিনন্দন অনুষ্ঠান অনুষ্ঠিত কৰা হৈছে। দ্বিতীয় দিনত পুৱা বৃক্ষৰোপণ, কবিতা চিত্ৰাংকন আৰু একক ঝুমুৰ প্ৰতিযোগিতা আৰু কেৰিয়াৰ গাইড অনুষ্ঠিত কৰা হয়। ইয়াৰ পাছতে কৃতি ছাত্ৰ ছাত্ৰীসকলক বিশেষ অভিনন্দন মুণ্ডা লোকনৃত্য অনুষ্ঠিত কৰা হয়। নিশালৈ ৰঞ্জিত চাংগা আদধৰা জানাশ্যাম মুণ্ডা সভাপতিত্বত মুকলি সভা অনুষ্ঠিত কৰা সভাত অঞ্চলটোৰ কেইবাগৰাকী গণমান্য ব্যক্তি আৰু কৃতি ছাত্ৰ ছাত্ৰীক বিশেষ সম্বৰ্ধনা জনোৱাৰ লগতে ৰঞ্জিত চাংগা সম্পাদনা চাৰ্জম চাকাম নামেৰে এখনি স্মৃতি গ্ৰন্থ উন্মোচন কৰা হয়। মুণ্ডাসকলৰ গামোচা বিষয়ে চিমছন হৰয়ে বিস্তৃত ৰূপত মুণ্ডা গামোচাৰ স্বকীয়তা বিষয়ে দাঙি ধৰে। উল্লেখ্য যে মুকলি সভা মঞ্চতে মুণ্ডাসকলৰ পূৰ্বপুৰুষৰ স্মৃতিৰ পৰম্পৰাগত নীতিৰে স্মৰণ কৰা হয়। সভাত সদৌ মুণ্ডা ছাত্ৰসন্থা অসম মুণ্ডা মহাসভাৰ নেতৃবৃন্দ আৰু বহুকেইগৰাকী গণমান্য ব্যক্তি উপস্থিত থাকে। ইয়াৰ লগে লগে সাংস্কৃতিক সন্ধ্যা অনুষ্ঠিত কৰা অৱগত কৰে। নমস্কাৰ সকলোকে, এই কৰম সন্মিলনৰ যোগেদি কৰমৰ শুভেচ্ছা জনাইছোঁ। আমাৰ অসম মুণ্ডা সভা আৰু সদৌ মুণ্ডা ছাত্ৰ সন্থাৰ উদ্যোগত আমাৰ এই হকৰা পুখুৰী প্ৰাথমিক বিদ্যালয়ৰ খেলপথাৰত দুদিনীয়া কাৰ্যসূচীৰে তেওঁলোকে যি কৰম উদযাপন কৰিছে আৰু এই কৰমৰ যোগেদি আদিবাসী আৰু চাহ জনগোষ্ঠী সমাজৰ তেওঁলোকৰ সাংস্কৃতিক শৈক্ষিক অন্যান্য যিবিলাক দিশ আছে এই দিশবিলাক বিশ্ব দৰবাৰত প্ৰতিষ্ঠিত কৰিবৰ কাৰণে এই কৰমৰ যোগেদি আমাৰ যুৱ সমাজে চেষ্টা কৰিছে আৰু আমি আশা ৰাখিছোঁ যে এই কৰমৰ যোগেদি তেওঁলোকৰ সাংস্কৃতিক শৈক্ষিক অন্যান্য দিশবিলাক যাতে আগবাঢ়ি যায় এইটো আমি কামনা কৰিছোঁ। আৰু এখন এতিয়া বিশেষভাৱে বহু ৰাইজ আহিছে এক কৰমলৈ আৰু এই কৰমত এতিয়া সাংস্কৃতিক সন্ধিয়া অনুষ্ঠিত হ'ব। ৰাইজে আমি আশা কৰিছোঁ যে খুব শৃংখলাবদ্ধভাৱে সাংস্কৃতিক সন্ধিয়া যাতে উপভোগ কৰে আৰু এই কৰমৰ লগত মই বহুদিনৰ পৰাই জড়িত আৰু আমাৰ সন্মানীয় শ্ৰী ৰঞ্জিত চাংগা ডাঙৰীয়াই এই অনুষ্ঠানটো বহুত বছৰ ধৰি আমাৰ কৰি আছে আৰু তেখেতৰ নেতৃত্বত আগলৈকে আমি এনেকুৱা ধৰণৰ অনুষ্ঠানৰ যোগেদি চাহ বাগিচা আৰু চাহ শ্ৰমিক বা আমাৰ আদিবাসী সমাজৰ উঠি অহা যুৱ প্ৰজন্ম যাতে আগবাঢ়ি যায় তাৰে মই কামনা কৰিছোঁ। ধন্যবাদ। বিশেষকৈ আমি এই হকৰা পুখুৰী ঐতিহাসিক হকৰা পুখুৰী সেয়ে আমাৰ সদৌ মুণ্ডা ছাত্ৰসন্থা ডবা আঞ্চলিক সমিতি আৰু অসম মুণ্ডা মহাসভা চেপন ডবা আঞ্চলিক সমিতি এই দুইটি অনুষ্ঠানৰ সহযোগত তথা উদ্যোগত আমি হকৰা পুখুৰীবাসী ৰাইজৰ সহযোগত উক্ত কৰম সন্মিলন 2024 অনুষ্ঠানটি আয়োজন কৰিবলৈ আমি সিদ্ধান্ত ললোঁ। লগতে আমি কেৱল কৰম সন্মিলন বুলিয়েই যে আমি অনুষ্ঠানটি সীমাবদ্ধ নাৰাখি লগতে আমি যিসকল কৃতি ছাত্ৰ ছাত্ৰী আছে তেওঁবিলাককো আমি যাতে উক্ত অনুষ্ঠানতে সম্বৰ্ধনা জনাব পাৰিম সেই সিদ্ধান্ত আমি ললোঁ। আৰু উক্ত কাৰ্যসূচী আমি দুদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে আয়োজন কৰিবলৈ আমি ললোঁ আৰু আজি এই অন্তিম দিন আজি দ্বিতীয় দিনাৰ কাৰ্যসূচী আমি ইতিমধ্যে চলাই আছোঁ। শ্ৰীমানেন সিং বঙা যি নেকি আমাৰ মুণ্ডা সমাজৰ সৃষ্টিকৰ্তা ভগৱান তেওঁৰ নামত আমি বঙাবুৰু অনুষ্ঠানটি কৰিলোঁ, পূজা পাঠ কৰিলোঁ। আমাৰ পূজা পাঠ অনুষ্ঠানটি ডবা আঞ্চলিক মুণ্ডা পাহান সমিতিয়ে কৰিলে আৰু ইয়াৰ পাছতে আমাৰ শ্ৰদ্ধাঞ্জলি অনুষ্ঠানটি অনুষ্ঠিত হ'ল। বিশেষকৈ ৰাষ্ট্ৰীয় শ্বহীদ বীৰ বিৰচা মুণ্ডাৰ জন্ম যিহেতু আমাৰ আহি পৰিছে 15 নৱেম্বৰ তাৰিখে, সেয়া আগতীয়াকৈ আমি তেখেতক এই অনুষ্ঠানতে আমি শ্ৰদ্ধাঞ্জলি জনালোঁ। আৰু লগতে আমাৰ পতাকা উত্তোলন কাৰ্যসূচী হ'ল, সামূহিক হিচাপে আমি সেই পূজা আমি অনুষ্ঠিত কৰিলোঁ আৰু তাৰ কাৰণে আমাৰ কৰমডাল অনা হ'ল আৰু কৰমডাল আমি স্থাপন কৰি পূজা পাঠ আমি আৰম্ভ কৰিলোঁ। আৰু সেই কৰম পূজাৰ লগত সংগতি ৰাখি এখন আমি কৰম কাহানী নামেৰে
এখন পুস্তিকা আমি উক্ত অনুষ্ঠানতে উন্মোচন করিলো আর সম্পাদক আছিলে আমার অনিল তিরিয়া তেখেতে করম কাহিনী নামের এখন পুস্তিকা প্রস্তুত করে উলিয়াইছিলে ডাল বিখর্জন করম ডাল বিখর্জন করু আর দ্বিতীয় দিনার কার্যসূচী আমার সাফাই কামেরে আরম্ভ হয় আর দিনত আমার ছাত্রছাত্রী সকলের প্রতিযোগিতা শৈক্ষিক প্রতিযোগিতা রাখিছিল আর সেই প্রতিযোগিতা আমি সম্পন্ন করিলো আর তারপরে আমার বিশেষক কৃতি ছাত্র ছাত্রী সকলক সম্বর্ধনা জানাবর বাবে আমি প্রস্তুতি চলাইছিল আর সেই প্রস্তুতি আমি মুক্তি হবাতে কৃতি ছাত্র ছাত্রী সকলক সম্বর্ধনা জানালো আর বিশেষক আর একটা কার্যসূচী আমি আকর্ষণ হোক বলে অন্তর্ভুক্ত করেছিল সেয়া হল কেরিয়ার গাইড। কেরিয়ার গাইডর বাবে আমি ডাক্তার মিন্ময় সাহু ডাঙরিয়াক আমি নিমন্ত্রণ করেছিল আর তেখেতে শিক্ষক হিসাবে আহি আমাক সেই কেরিয়ার গাইডর শিতানত পরিচালনা করলে তেওঁকো আমি ধন্যবাদ জানাইছো।